Hello everyone, Mori Dusty Bora at Anotun video with Avnalo Kokoluke, Mori YouTube channel to welcome Kurisu. Ajapanal Koravelo is so Novosatoko by Hulu at a video. Bulut and a video to start Kuru. Aji video to Mubar Koropamo start Kurisu. At a Jolailo Jumuti and Edra Dairy, Potombara will Novosatoko by Hulu Luahoi. Bahiluluaji Porvot at Gupini Hokolo and Edra Motahoi, Zimankini Porahoi, Pans Goraki, Pado Goraki. নিজৰ সুবিধা অনুসৰি আৰু আমাৰ তেনেদৰে 4-5 গৰাকীমান গোপিনী কোৱা হৈছিলে ইয়া মোৰ ডাঙৰ ভাগিন মুনু টুলখনত বহিছে আৰু ইয়া বাৰকুলাত অকনমানিটো জাগাজি 11 দিনৰ মূৰত প্ৰথমবাৰৰ বাবে বাহিৰলৈ লোৱা হৈছে ইয়া মাজত আমাৰ মা এজো ৰূপৰ খাৰু পিনহে দিছে যিজু মই আনি দিছিলোঁ এয়া সাকসন অকনমানিটো ইমান দুপনিত আছে গুটে কে গৰকি গুপিনি উঠাবলৈ ইমানে যত্ন কৰিছে তথাপিও অকনমানিটো হাৰি নাই পোৱা এয়া নিয়মখিনি কৰিবৰ বাবে এখন সালপিৰাত গামোচা পাৰি দিয়া হৈছিল তাত অকনমানিটো খুৱাই দিবলৈ কৈছে গুপিনি কে গৰকি ইয়া দেখিছেনে বাৰু অকনমানিটো উঠাবলৈ সকলো ইমান চেষ্টা কৰিছে কিন্তু হি নুঠে খুব টুপনি এটাৰ এনেদৰে অকনমানিটো বাহিৰলৈ উলোৱা পৰ্বৰ প্ৰথমটো নিয়ম কৰিবলৈ লৈছে অকনমানিটোৰ সোঁহাতে বাওঁহাতে বাওঁভৰি সোঁভৰি চাৰিটা চাইডে এটা হিল লৈ লৈছে সালপিৰাখনৰ চাৰিটা চুকত গোপিনীগৰাকীয়ে চাৰিবাৰ শিলটোৰে খুনা মাৰে আৰু তেওঁ কৈ যায় জুই পানী বতাহ ৰোদ গাজনি বাঘ সিংহ আদি লৈ ভয় নকৰিবা প্ৰথম নিয়মটোৰ পাছতেই এতিয়া দ্বিতীয় নিয়মটো কৰাবলৈ আগবাঢ়িছে অকনমানিটোৰ হৈ মাকক পূব পশ্চিম উত্তৰ এই চাৰিওটা দুখত চাৰিপাত কাৰ মাৰি উঠাবলৈ কৈছে মাকে নোৱাৰা দেখি কাষত থকা গোপিনীগৰাকীয়ে ধনু কাৰপাত মাৰিবলৈ বিচাৰিলে কিন্তু ধনুখন ভাঙি থাকিলে হলে একো নাই বাৰু নিয়মৰ কামটো কৰা হৈছে আৰু এইবাৰ আহিছোঁ আখৰ লিখোৱা পৰ্বলৈ ইয়াৰ বাবে চিলেট পেঞ্চিল বহী কিতাপ পেন এনেদৰে লোৱা হয় আৰু পৰম্পৰাগত নিয়ম অনুসৰি মাকে নৱজাতকক কোলাত লৈ কিতাপ পঢ়ায় আৰু হাতত চিলেট পেঞ্চিল লৈ আখৰ লিখাবলৈ চেষ্টা কৰে অকনমানিটোক এনেদৰে মাকে কিতাপ পঢ়ুৱাবলৈ লওঁতে চাওক অকনমানিটো ইমান ধুনীয়াকৈ হাঁহি দিছে কিবা যেন বুজিহে পাইছেহি
নৱজাতকক বাহিৰলৈ উলিওৱা নিয়মৰ বাবে এবাটি পানী ধূপ চাকি এবাটি চাউল খৰচা সহ দুটা খেৰৰ জুমুঠি পঞ্চামিত ধনুকাৰ কিতাপ পত্ৰ বহী কাগজ আৰু এটা শিলগুটি লোৱা হয় আৰু এখন চালপিৰাত গামোচা পাৰি দিয়া হয়। নৱজাতকক ৰাখিবৰ বাবে আৰু মাক বহিবৰ বাবে এখন কলপাত ব্যৱহাৰ কৰা হয়। আৰু এনেদৰে অকণমানিটোক হাতত ধৰুৱাই মাকে অকণমানিটোক আখৰ লিখাবলৈ চেষ্টা কৰিছে। এয়া চাওক, অকণমানিটোক হাতত ধৰি মাকে এনেদৰে অ আক অখ লিখাইছে। ABCDকে ধৰি ক্ৰমাগতভাৱে 1, 2, 3, 4 মানে প্ৰাথমিক সংখ্যাৰ বা আখৰৰ ধাৰণাখিনি নৱজাতকক প্ৰথমবাৰৰ বাবে দিয়া হৈছে। এইখিনি আছিলে নৱজাতকক বাহিৰলৈ ওলোৱাৰ কিছুমান পৰম্পৰাগত আমাৰ ফালৰ নীতি নিয়ম, যিখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এইবাৰ পঞ্চামিতৰ যিটো ঘোল বনাই লোৱা হৈছিলে সেয়া নৱজাতকক প্ৰথমবাৰৰ বাবে এনেদৰে তিনিবাৰ মুখত দিয়া হয়। আৰু একেবাৰে শেষত এনেদৰে সূৰ্য পূজা কৰা হৈছে। সূৰ্য পূজা কৰিবৰ বাবে এবাটি পানী লৈ লোৱা হৈছে, তাত এখন কটা তামোল পাণ লৈ লোৱা হৈছে আৰু এটা খৰচা লৈ লোৱা হৈছে আৰু এনেদৰে সূৰ্য পূজা কৰা হৈছে। আৰু একেবাৰে শেষত এবাৰ মেইন গোপিনীগৰাকীয়ে খেৰৰ দুটা মুঠি লৈ লৈছে আৰু অকণমানিটোক এনেদৰে তিনিবাৰ চাকিৰ পৰা নি পিনাই সেক দিছে। এয়া 3 নম্বৰবাৰ এনেদৰে সেক দিছে। সকলোখিনি কাম ভালদৰে হৈ যোৱাৰ পাছত এইবাৰ গোপিনীসকলে সেৱা ধৰিছে আৰু তেওঁলোকে আশীৰ্বাদ দিছে নৱজাতকজনক যে তেওঁ সকলো দিশতে সুস্থ আৰু সবল মানসিকতাৰ গৰাকী হওক, সৎচিন্তা সৎ আদৰ্শৰে সমাজৰ এজন প্ৰকৃত ব্যক্তি হওক। আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।